নাজিরাত আজিৰে পৰা দুদিনীয়াকৈ মহিয়সী জয়মতীৰ জন্মস্থান মাধুৰীত অসম চৰকাৰৰ আহোম জনগোষ্ঠী উন্নয়ন পুঁজি সমিতিৰ উদ্যোগত জয়মতীৰ স্মৃতি দিৱস স্থায়ী সমিতি, বৃহত্তৰ মাধুৰী, মেছাগড়, মঠিয়াছিগাবাসী আৰু বিভিন্ন দল সংগঠনৰ সহযোগত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে 344 সংখ্যক মহিয়সী জয়মতীৰ স্মৃতি দিৱস উদযাপন। 344 সংখ্যক মহিয়সী জয়মতীৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি 344গৰাকী বিভিন্ন ক্ষেত্ৰৰ বয়োজ্যেষ্ঠ ব্যক্তিয়ে 344খনকৈ পতাকা উত্তোলন কৰিছে। এই জয়মতীৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি আজি সদৌ অসম ভিত্তিত মহিয়সী জয়মতীৰ জীৱনাদৰ্শৰ আধাৰত ৰচিত জেৰেঙাৰ সৈতে নাট প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। অহাকালিলৈ এই অনুষ্ঠানত উপস্থিত থাকিব মন্ত্ৰী পীযুষ হাজৰিকা। পীযুষ হাজৰিকাই 13বিঘাকৈ মাটিত জয়মতীৰ স্মৃতি ক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰিব। যদি চোৰাংচোৱা আৰু গুপ্তচৰ দ্বাৰা কাম নিসিজে তেন্তে কদাকোঁৱৰক ৰাজদ্ৰোহী বিবেচনা কৰি এই উদ্যোগত আৰু জয়মতী স্থায়ী সমিতি আৰু বৃহত্তৰ মাধুৰী, মঠিয়াছিগা আৰু মেছাগড়ৰ লগতে বিভিন্ন সংগঠনৰ উদ্যোগত মাধুৰীত 344 সংখ্যক এই মহিয়সী জয়মতী স্মৃতি দিৱস উদযাপন হৈছে আপোনালোকে দেখিছে। এই কাৰ্যসূচীৰ কাৰণে প্ৰথমে আমি অসম চৰকাৰলৈ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ এনে এটা মহান অনুষ্ঠানৰ আধাৰশিলা আমাৰ মাধুৰীত হ'বলৈ গৈ আছে, যিটো আমাৰ কাৰণে অতি আনন্দৰ কথা। লগতে আজি দিনটো আপোনালোকে দেখিলে 344খন পতাকা, 344জন বিভিন্ন অঞ্চলৰ বয়োজ্যেষ্ঠ লোকৰ দ্বাৰা উত্তোলন কৰা হ'ল। যি দেশৰ কাৰণে আত্মবলিদান, সেই আত্মবলিদানক চিৰযুগমীয়া কৰিবৰ কাৰণে অসম চৰকাৰৰ উদ্যোগত তেওঁ জন্মস্থান এই মাধুৰী এই এখনি জয়মতী স্মৃতি ক্ষেত্ৰৰ কাৰণে ইতিমধ্যে চৰকাৰে সম্পূৰ্ণ প্ৰকল্পৰ ব্যৱস্থা সাজু কৰি তুলিছে। আৰু ইয়াতেই এক টাই সাংস্কৃতিক টাই বিদ্যালয়, তাৰ লগতে সাংস্কৃতিক প্ৰকল্প, এক সুন্দৰ প্ৰতিমূৰ্তি উদ্যানৰ পৰা আদি কৰি আমাৰ যি হেৰুৱা গীত মাত বাদ্যযন্ত্ৰ আছে সেইবোৰ উদ্ধাৰৰ কাৰণে ইয়াতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে 344 বছৰ লাগিলে আজি মহিয়সী জয়মতী স্বীকৃতি গাওঁ। 344 আগতে আমি দেখা পাওঁ যে গাঁৱৰ কিছুমান আত্মসহায়ক গোট বা নিৰ্দিষ্ট কিছুমান অঞ্চলতহে জয়মতী দিৱসটো পালন কৰা হয়, কিন্তু ৰাজ্যিক প্ৰেক্ষাপটত বা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এই কাহিনী তুলি ধৰা নাযায়। কিন্তু আজি অসম চৰকাৰে এক বিশেষ উদ্যোগত আজি তেওঁ জন্মস্থানত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে, ৰাজ্যিক পৰ্যায়ত ইয়াক তুলি ধৰা হৈছে আৰু ইয়াৰ যি স্মৃতি আমাৰ ক্ষেত্ৰ হ'ব, এই স্মৃতি ক্ষেত্ৰখনক আমি ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমকক্ষলৈ লৈ যাবলৈ অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে।